নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে ডি চি গোলাঘাটৰ পৰা আহিছে ছটা জি আই এছ এচিষ্টেণ্ট প'ষ্ট মুকলি হৈছে আৰু এইকেইটা প'ষ্টৰ বাবে ডাইৰেক্ট ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব ন তাৰিখে হ'ব অফিচিয়েল এডভাৰটাইজমেণ্টটো ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে চাই ল'ব পাৰিব ইয়াতে যদি চাই তেতিয়াহ'লে ডি চি গোলাঘাটৰ ফালৰ পৰা আহিছে জি আই এছ এচিষ্টেণ্ট প'ষ্টটোৰ নাম নাম্বাৰ অফ প'ষ্ট পাঁচটা আছে আৰু ইয়াতে যদি চাই তেতিয়াহ'লে পঁচিছ হাজাৰ টকাৰ দৰমহা টুৱেণ্টি ওৱান টু ফ'ৰ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰীন জিঅ'গ্ৰাফি জিঅল'জি নাইবা মেথেমেটিক্স ইয়াতে অ' দি থোৱা আছে জিঅ' ইনফৰমেটিক্স ফিজিক্স কম্পিউটাৰ ছাইন্স লগতে আপোনালোকৰ ডিপ্ল'মা লাগিব ডিপ্ল'মা বা চাৰ্টিফিকেট লাগিব জি আই এছ এণ্ড ৰিম'ট চেঞ্চিং বা জিঅ' ইনফৰমেটিক্সৰ পৰা আপোনালোকে কৰা হ'ব লাগিব এম টেক এম এছ চি ইন জিচ ৰিম'ট চেঞ্চিং তাৰপিছত এম চি এ জিঅ' ইনফৰমেটিক্স এম এ এম এছ চি জিঅ'গ্ৰাফি জিঅ'লজি মেথামেটিক্স এনভাইৰমেণ্টেল ছাইন্স কিন্তু লগতে আপোনালোকৰ লাগিব যোনটো জিচ বা ৰিম'ট চেঞ্চিং তাৰ পৰা কৰা হ'ব লাগিব ইয়াতে যদি চাই তেতিয়াহ'লে ৱাক ইন ইণ্টাৰভিউ হ'ব ন জানুৱাৰী দুহেজাৰ চৌবিছত হ'ব দহটা বজাত হ'ব টেন এ এম অনৱাৰ্ড আৰু ইণ্টাৰভিউটো হ'ব ডিষ্ট্ৰিক্ট কমিশ্যনাৰ গোলাঘাটত হ'ব আপোনালোকে ডকুমেণ্ট হওক গোটেইখিনি লৈ যাব আপোনালোকৰ যোনখিনি এই অৰিজিনেল চাৰ্টিফিকেট মাৰ্কশ্বিট গোটেইখিনি লৈ যাব লগতে লৈ যাব আপোনালোকৰ এখন বায়'ডেটা লৈ যাব ফটো লৈ যাব এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট লৈ যাব গোটেইখিনি লৈ যাব আইডেণ্টিটি প্ৰুফ এড্ৰেছ প্ৰুফ সকলোখিনি লৈ যাব অফিচিয়েল এডভাৰটাইজমেণ্টটো ডেছক্ৰিপশ্যনত দি আছে এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে এবাৰ চাই ল'ব ধন্যবাদ আজিৰ ভিতৰত ইমানখিনি আছিলে